আপোনালোকৰ বাবে তিনিটা সুখবৰ ওলাই আহিছে, যিকেইটা সুখবৰ ৰিলেটেড হৈ আছে আপোনালোকৰ ATM, ফেচবুক আৰু আপোনালোকে যদি বাছত ট্ৰেভেল কৰে তেন্তে আপোনালোকৰ সেই টিকেটটোৰ লগতো সেই তিনিটা ভাল খবৰ ৰিলেটেড হৈ আছে। আৰু জানিবলৈ বিচাৰে যদি সবিশেষ তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। তিনিটা সুখবৰৰ ভিতৰত প্ৰথমটো সুখবৰ ওলাই আহিছে ATMৰ তৰফৰ পৰা, আৰু আমি প্ৰত্যেকেই এদিন নহয় এদিন এইটো সমস্যাৰ সন্মুখীন হৈছোৱে যে কেতিয়াবা আমি পইচা উলিয়াবলৈ যাওঁ কিন্তু ATMত পইচা নাথাকে। আৰু বৰ্তমান সময়ত সেইটো অসুবিধাৰ লক্ষ্য ৰাখিয়েই RBIয়ে নিৰ্দেশনা জাৰি কৰিছে সকলো বেংককে, আৰু যিবিলাক বেংকৰ ATMত পইচা 3 ঘণ্টা পৰ্যন্ত তেওঁলোকে নভৰাব অৰ্থাৎ খালী হৈ থাকিব তেতিয়া সেই বেংকৰ ওপৰত জৰিমনা বিহা হ'ব। আৰু প্ৰত্যেক বেংকৰে আচলতে ATMবোৰত এটা এটা চেন্সৰ থাকে, যিটো চেন্সৰৰ জৰিয়তে তেওঁলোকে গম পায় যে সেই প্লেটখনৰ অৰ্থাৎ ATMৰ প্লেটখনত কিমান পইচা আছে আৰু সেইটো কেতিয়া খালী হ'ব, সেইখিনি সকলো তেওঁলোকে গম পায়। কিন্তু তেওঁলোকৰ গাফিলতিৰ ফলতে গ্ৰাহকসকলে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। সেইবাবে বৰ্তমান সময়ত RBIয়েটো নিয়ম কৰি দিলে যে 3 ঘণ্টা পৰ্যন্ত যদি এটা ATMত পইচা নাথাকে তেন্তে RBIৰ তৰফৰ পৰা এইটো জৰিমনা তেওঁলোকে ভৰিব লাগিব, অৰ্থাৎ যিটো বেংকৰ ATM হয় সেই বেংকটোৱে সেই জৰিমনাটো ভৰিব লাগিব। অৰ্থাৎ আমাৰ গ্ৰাহকসকলৰ বাবে ভালেই হ'ব, কাৰণ ATMটো খালী হৈ থকাৰ চান্স খুব কমেই হ'ব। আৰু দ্বিতীয় সুখবৰটো ওলাই আহিছে ফেচবুকৰ তৰফৰ পৰা, আপোনালোকৰ যদি ফেচবুকত একো একোটা একাউণ্ট আছে তেন্তে আপোনালোকক বৰ্তমান সময়ত ফেচবুকে দিব প্ৰত্যেক মাহতে $20 পৰ্যন্ত পইচা, আৰু সেইটো ভাৰতীয় কাৰেঞ্চিলৈ কনভাৰ্ট কৰিলে হৈ যাব 1400-1500 টকামান, আৰু সেইটো আপোনালোকে পাব আপোনালোকৰ নিজৰ যিবিলাক ডাটা আছে মোবাইলৰ সেইবিলাক বিক্ৰী কৰি। আৰু তেওঁলোকক আচলতে আপোনালোকে দিব নালাগে, তেওঁলোকে নিজে লৈ ল'ব। আপোনালোকে তাৰ বাবে এটা এপ ডাউনলোড কৰিব লাগিব যিটো বৰ্তমান সময়ত ফেচবুকে বনাই আছে, আৰু সেই এপটোৰ নাম হৈছে ষ্টাডি ফ্ৰম ফেচবুক। আৰু সেই এপটোৰ জৰিয়তে আচলতে আপোনালোকে ইনষ্টল কৰাৰ পিছত এটা আপোনালোকৰ ওপৰত চাৰ্ভে চাৰিব, আপোনালোকক এনালিচিছ কৰিব যে আপোনালোকে মোবাইলটোত দিনটোত কি কৰে, আপোনালোকে কি চাৰ্চ কৰে, আপোনালোকৰ ইণ্টাৰেষ্ট কিহৰ ওপৰত আছে। অৰ্থাৎ আপোনালোকে যদি চাৰ্চ কৰে গুগলেই নহওক বা যিকোনো ব্ৰাউজাৰ আপোনালোকে চাৰ্চ কৰে, যেতিয়া আপোনালোকে এটা মোবাইলৰ বিষয়ে চাৰ্চ কৰে বা যিকোনো আপোনালোকৰ যিটো ইণ্টাৰেষ্ট আছে সেইটোৰ ওপৰত চাৰ্চ কৰে, তেতিয়া আপোনালোকৰ সেই চাৰ্চ ৰিজাল্টটো অৰ্থাৎ ইণ্টাৰেষ্টৰ ওপৰত বেছ কৰি আপোনালোকক কিছুমান এডভাৰটাইজ দেখুওৱা হ'ব। আৰু যিবোৰ এডভাৰটাইজ অৰ্থাৎ আচলতে তেওঁলোকে ফেচবুকে কোম্পানীৰ পৰা এডভাৰটাইজ কৰিব আৰু তেওঁলোকৰ পৰা ফেচবুকে পইচা ল'ব। আৰু তাৰ বাবদ আপোনালোকে আপোনালোকৰ মোবাইলৰ যিখিনি ডাটা আছে সেইখিনি বিক্ৰী কৰি দিয়াৰ দৰে হ'ব, আৰু তাৰ দাম হ'ব $20, তেনেকুৱাই কিবা এটা দিব পইচা আপোনালোকক যদি সেই এপটো আপোনালোকে ইনষ্টল কৰে। আৰু এই এপটো আমি আৰু কেইসপ্তাহমানৰ পাছতে দেখিম আমাৰ যিবিলাক আচলতে নটিফিকেশ্যন আহিব, আৰু এই এপটো বৰ্তমান সময়ত USA আৰু ইণ্ডিয়াতহে লঞ্চ হ'ব। আৰু তৃতীয় সুখবৰটো ওলাই আহিছে ACC তৰফৰ পৰা, আৰু আপোনালোকে যদি ACC বাছত ট্ৰেভেল কৰিবলৈ ভাল পায় বা আপোনালোকে যাবলগীয়া হয় আৰু টিকেট বুক কৰিবলৈ আপোনালোকে তাত গৈ লাইনত লাগি থাকিবলগীয়া হয় তেন্তে আপোনালোকৰ সেই সমস্যাটো বৰ্তমান সময়ত সমাধান হ'ল। আৰু চন্দ্ৰমোহন পাটৰে এটা এপ লঞ্চ কৰিছে অৰ্থাৎ পৰিবহণ বিভাগৰ অন্তৰ্গত, সেই এপটো লঞ্চ কৰিলে আৰু সেই এপটোৰ নাম হৈছে চলো এপ। আৰু সেই এপটো ডাউনলোড কৰি বৰ্তমান সময়ত আপোনালোকে টিকেট বুক কৰিব পাৰিব ACC যিকোনো বাছৰ ওপৰত আপোনালোকে টিকেট বুক কৰিব পাৰিব। আৰু ইয়াৰ উপৰিও সেই বাছখন ক'ত আছে অৰ্থাৎ লাইভ লোকেশ্যন আপোনালোকে ট্ৰেক কৰিব পাৰিব সেই এপটোৰ জৰিয়তে। আৰু এইখিনি সুবিধাৰ উপৰিও যিসকল শিক্ষাৰ্থী HS আৰু মেট্ৰিকত ভালকৈ উত্তীৰ্ণ হ'ল তেওঁলোকক এই ACC বাছসমূহত ফ্ৰীকৈ আচলতে তেওঁলোকক ট্ৰেভেল কৰিবলৈ দিয়া হ'ব, অৰ্থাৎ অহা যোৱা কৰিবলৈ দিয়া হ'ব। আৰু যিসকল মেট্ৰিক পৰীক্ষাৰ্থী অৰ্থাৎ সুখ্যাতিৰে পাছ কৰিলে মেট্ৰিকত সেইসকলক দুবছৰলৈ, আৰু যিসকল HSত পাছ কৰিলে সেইসকলক 3 বছৰলৈ ফ্ৰীকৈ সেই বাছসমূহত ট্ৰেভেল কৰিবলৈ দিয়া হ'ব। আৰু এইকেইটাই আছিল আপডেট আপোনালোকৰ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'ৰ বাবে। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম, বাই বাই।